এক গুরুত্বপূর্ণ খবর কলিয়াবর ভয়ঙ্কর পথ দুর্ঘটনা থিতাতে নিহত এজন কলিয়াবর সতিয়াল 37 নং রাষ্ট্রীয় ঘাইপথত সংঘটিত হয়েছে এই হোকাবহ পথ দুর্ঘটনা জখলাবন্ধাৰ পৰা নগাঁও অভিমুখী AS 13 AC 2574 পঞ্জীয়ন নম্বৰৰ এখন বাহনে তীব্ৰ গতিত আহি পথৰ কাষতে ৰৈ থকা এজন ব্যক্তিক খুন্দা মাৰি নিয়ন্ত্ৰণ হেৰুৱাই বাহ গছৰ ওপৰত ওলমি পৰে বাহনখন ঘটনাস্থলীত কলিয়াবৰ আৰক্ষী উপস্থিত হৈ বাহনখনৰ চালক হেণ্ডিমেনক আটক কৰি থানালৈ লৈ যায় দুৰ্ঘটনাত থিতাতে নিহত ব্যক্তিজন কলিয়াবৰৰ দলিবাৰীৰ অজিত শৰ্মা বুলি জানিব পৰা গৈছে কি গাড়ী মাইলে মুকলি হল ডাটা মেশিনৰ নতুন শ্ব'ৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত বোস JBL ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেশিনলৈ ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ জি এছ ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885